শাৰদীয় দুৰ্গোৎসৱ বুলি কোৱাৰ লগে লগে এক ৰঙৰ উৎসৱ এক আনন্দৰ উৎসৱ বুলি ক'ব লাগিব মই এই মুহূৰ্তত উপস্থিত আছোঁ টংলা চহৰত আৰু টংলা চহৰত দেখা গৈছে যে যি দুৰ্গোৎসৱৰ প্ৰস্তুতি ইতিমধ্যে বিভিন্ন ধৰণৰ থানসমূহতো ইতিমধ্যে প্ৰস্তুতি দেখা গৈছে তাৰ সমান্তৰালভাৱে যিসমূহ ব্যৱসায়ী সেই ব্যৱসায়ীসমূহৰ মাজতো এক ব্যস্ততা দেখা গৈছে বিশেষকৈ যি পুতলা সামগ্ৰীৰ দোকানসমূহ আছে সেই পুতলা সামগ্ৰীৰ দোকানসমূহৰ মাজতো যথেষ্ট ব্যস্ততা দেখা গৈছে কাৰণ ইতিমধ্যে এই দোকান পোহাৰসমূহত বিভিন্ন ধৰণৰ পুতলাৰ প্ৰয়োভৰ ঘটিছে আৰু এই পুতলাসমূহ বিশেষকৈ যি কণ কণ ল'ৰা ছোৱালী সেই কণ কণ ল'ৰা ছোৱালীসকলে খেলিব পৰা বিভিন্ন ধৰণৰ পুতলা ইতিমধ্যে তেওঁলোকে বিভিন্ন দোকানসমূহত তেওঁলোকে সুন্দৰভাৱে সজাই পৰাই তেওঁলোকে বিক্ৰীৰ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে আৰু মই টংলা চহৰৰ এখন দোকানৰ মাজত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু মোৰ সহযোগী ভীৰজানী গিৰিদাভাই দেখুৱাইছে চাওক এয়া দুৰ্গোৎসৱ বুলি কোৱাৰ লগে লগে যিসমূহ শিশুসকলে খেলাৰ যি সামগ্ৰী এই খেলাৰ সামগ্ৰীসমূহ এনেকৈ বিভিন্ন ধৰণৰ পিষ্টল বেলুন অন্যান্য ধৰণৰ যিসমূহ খেলাৰ সামগ্ৰী গাড়ী মটৰ শিশুসকলৰ বাবে উপযোগী যিসমূহ খেলাৰ সামগ্ৰী এই খেলাৰ সামগ্ৰীটো মানে তেওঁলোকে বিক্ৰীৰ বাবে প্ৰস্তুতি চলাইছে এইবাৰ তেওঁলোকৰ আচলতে বেচা বিক্ৰী কেনেকুৱা তেওঁলোকৰ এইবাৰ পূজাৰ প্ৰস্তুতি কেনেকুৱা এইবাৰ মানুহৰ সঁহাৰি কেনেকুৱা মই সমগ্ৰ কথা যিগৰাকী মূল দোকানী আছে যিগৰাকী স্বত্বাধিকাৰী আছে মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম আৰু মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্ট গিৰিদাভাই সমান্তৰালভাৱে দোকানখনত তেওঁলোকে সজাই থোৱা বিভিন্ন ধৰণৰ সামগ্ৰী এয়া দেখুৱাই আছে এয়া মোৰ হাতত বিভিন্ন ধৰণৰ বেলুন আছে অন্যান্য ধৰণৰ খেলা সামগ্ৰী আছে এয়া তেওঁলোকে সুন্দৰভাৱে এয়া গাড়ী মটৰ অন্যান্য ট্ৰেক্টৰ যিসমূহ খেলা সামগ্ৰী তেওঁলোকে বিভিন্ন ধৰণৰ সজাই পৰাই তুলিছে তেওঁক তেওঁৰ পৰা মই প্ৰথমে জানিবৰ কাৰণে চেষ্টা কৰিম দাদা এইবাৰ পূজাৰ কেনেকুৱা প্ৰস্তুতি দাদা পূজাৰ প্ৰস্তুতি ক'ব গ'লেতো এতিয়াও আমাৰ মাৰ্কেটখনৰ পাঁচদিনমান আগতে বজাৰখন লাগে আৰু বেলেগৰ কেনেকৈ ক'ব নোৱাৰোঁ তাৰমানে আমাৰ ব্ৰীজখন বনোৱাৰ পিছত দোকানখন তলত পৰি যোৱাৰ কাৰণে বিশেষকৈ আমাৰ এইখিনি দোকানত বহুতকৈ ডাউন হৈ গৈছে বাকী কেনেকৈ ক'ব নোৱাৰোঁ এনেই আমাৰ দুৰ্গা পূজাৰ টঙলা বজাৰখন পাঁচদিন বা সাতদিন আগৰ পৰাই লাগে চাইছে আপোনালোকে আজি বৰষুণৰ বতৰটো বেয়াৰ কাৰণে বজাৰত মানুহ নাই দোকানত খালী বহি আছোঁ ৰাতিপুৱাৰ পৰা বাকীকেইটা দিনত কেনেকুৱা হৈছে বেচা ঠিকেই আছিল অলপ ভালে আশা কৰিছিলোঁ কিন্তু এতিয়া বাৰিষাটোৰ কাৰণে অলপ টেনশ্যন হৈ আছে আপুনি যিসমূহ এই খেলা সামগ্ৰী আনিছে এইবিলাক ক'ৰ পৰা আৰু কি কি আনিছে মূলতঃ এইবিলাকেই এইবিলাক যিবিলাক খেলা চাইছে দেখা পাইছে গাড়ী বেলুন চেলুন এইবিলাক গুৱাহাটীৰ পৰা আনো আনো এই মালসমূহ ইণ্ডিয়ান নে এইবাৰ চাইনিজ মাল অনা হৈছে ইয়াতে মেক্সিমাম ইণ্ডিয়ান আৰু চাইনা বুলিলে বুলি ক'লে বিলো পায় আজিকালি আগৰ জিন নাই চাইনা বস্তুৰে চব বিল পে' কেতিয়াবা যি কিবা বস্তু আনো সেইবিলাকবোৰ বস্তু বিলো পোৱা যায় আপোনালোকৰ ইয়াতে হলচেল কৰে হলচেল বুলি নহয় আমাৰ ইয়াতে ৰিটেইলে মেন

পলাই গাঁও অঞ্চল বাগান এৰিয়া ওদালগুৰি পলাও আহে এইখিনি আৰু বাহিৰত ক'ত আছে আৰু মূলত কেইবাগৰাকীও কাষ্টমাৰ আছে মই তেওঁলোকৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম আপুনি ক'ৰ পৰা আহিছে হয় মই পলাই গাঁও ভাঙাপুৰৰ পৰা আহিছোঁ কি কি ল'লে আপুনি নাই পূজাৰ অলপ গাড়ী পুতলা চুতলা এইবিলাক লৈছোঁ আৰু হয় তাতে পূজাত বিক্ৰী কৰিব হয় পূজাত বিক্ৰীৰ কাৰণে মোৰ বহা দোকান আছে তাতে বিক্ৰী কৰিব কাৰণে ইয়াত কি এতিয়া কিমানমান সামগ্ৰী ল'লে ধৰক আঠ দহ হাজাৰ টকামান লৈছোঁ আৰু

আচলতে ক'ভিডৰ প্ৰটোকল যি চৰকাৰে নতুন এছ অ' পি জাৰি কৰিছে বা পুনৰ নতুন এছ ইউ পি সৈতে জাৰি কৰাটো এটা সম্ভাৱনা আছে গতিকে এই এছ অ' পিৰ মাজতেই এই নিয়ম নীতিৰ মাজতেই নিশ্চিতভাৱে ৰাইজে এইবাৰ পূজা আচলতে উদযাপন কৰিব লাগিব আৰু সেইকাৰণে আচলতে বিভিন্ন দোকান পোহাৰত এনে প্ৰস্তুতি চলা গৈছে তৎসত্বেও আচলতে বিগত বছৰৰ তুলনাত দোকানীসমূহৰ মুখত আচলতে যেনেকৈ হাঁহি আহিব লাগিছিলে তেওঁলোকৰ যেনেধৰণৰ বেচা বিক্ৰী হ'ব লাগিছিলে সেই ধৰণৰ এইবাৰ আচলতে বেচা বিক্ৰী হোৱা নাই কাৰণ মানুহৰ হাতত আচলতে ক্ৰমাৎ পইচা পাতি একেবাৰে নোহোৱা হৈ পৰিছে যিহেতুকে বস্তুৰ সামগ্ৰীসমূহৰ দাম ইতিমধ্যে বৃদ্ধি হৈছে তৎসত্বেও যি এটা আনন্দৰ উৎসৱ এই শাৰদীয় দুৰ্গোৎসৱ উদযাপন কৰিব লাগিব আৰু সেয়ে আচলতে যিহেতুকে দোকানখনৰ পৰা বিভিন্ন ধৰণৰ ঠাইৰ পৰা এই টংলাৰ এই দোকানসমূহৰ পৰাই এই ধৰণৰ পুতলা সামগ্ৰীসমূহ কিনি লৈ গৈ তেওঁলোকে আকৌ পূজাৰ বতৰত তেওঁলোকে মেলাত সেইসমূহ বিক্ৰী কৰে গতিকে নিশ্চিতভাৱে টংলাটো এটা এটা সুন্দৰ পৰিৱেশ এই মুহূৰ্তত বিৰাজ কৰিছে আৰু দোকানীসমূহৰ মাজতো এটা সাধাৰণভাৱে যি স্বাভাৱিক ব্যস্ততা সেই স্বাভাৱিক ব্যস্ততা তেওঁলোকৰ মাজত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে